নমস্কার, এই বিশেষ সম্প্রচাৰলৈ আপোনালোকক স্বাগতম। মই প্ৰাঞ্জল, মোৰ হাতত একাপ চাহ আৰু চাহৰ আড্ডা আজি খুব জমিব, কাৰণ মোৰ সৈতে আছে সদৌ অসম ছাত্র সন্থাৰ সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱা। আমি একেলগে চাহ খাই আছো, শংকৰক হঠাৎ লগ পাই গলো। শংকৰ, কেনেকুৱা চাহ খাবলৈ আহিছে? হয়, আজি আচলতে ইলেকশ্যন কমিশনাৰৰ লগত আমাৰ বৈঠক আছিল, আমি সাক্ষাৎ কৰিলোঁ, সাক্ষাৎ কৰি কথা বতৰাখিনি ক'লোঁ। তাৰপিছত আচলতে ব্যক্তিগত কাম এটাত ওলাই আহিছিলোঁ আৰু আপোনালোকৰ চেনেলৰ তলতে খুব সুন্দৰ চাহ বনায় দুজন যুৱকে, ইয়াত প্ৰায় আহি মাজে মাজে চাহ খাওঁ। আজিও চাহ খাবলৈ আহিলোঁ আৰু আপোনাক লগ পালোঁ আৰু চাহৰ মাজতে কথা বতৰা আপোনাৰ লগত চলি আছে। আৰু আজি সকলোৱে এইকেইদিন আঙুলি উঠাই আছে সদৌ অসম ছাত্ৰ সন্থাৰ ওপৰত, বিশেষকৈ সমষ্টি পুনৰ নিৰ্ধাৰণ সন্দৰ্ভত আছুৰ স্থিতিক লৈ। আজি নিৰ্বাচন আয়োগৰ যি শুনানি আছিল, শুনানিত সকলো কথা স্পষ্ট কৰি দিয়া হ'লনে যে কি আপোনালোকে ক'ব বিচাৰে, কি আচলতে সদৌ অসম ছাত্ৰ সন্থাই অসমৰ বাবে বিচাৰে, সেইখিনি স্থিতি স্পষ্ট কৰি দিয়া হৈছে? নিশ্চিতভাৱে, আমি ইলেকশ্যন কমিশনাৰক আজি লগ পাই আমাৰ যিখিনি কথা লিখিত ৰূপত আমি 11 জুলাই তাৰিখে ইলেকশ্যন কমিশনাৰলৈ গোটেই কথাখিনি পঠিয়াইছোঁৱেই আৰু আজি মৌখিকভাৱে উপস্থিত হৈ আমি আমাৰ কথা বতৰাখিনি তেখেতসকলৰ আগত উপস্থাপন কৰিছোঁ। আৰু সদৌ অসম ছাত্ৰ সন্থালৈ আঙুলি টুৱাই থকা কথাটোৰ সন্দৰ্ভত মই এটা কথা ক'ব বিচাৰোঁ যে সদৌ অসম ছাত্ৰ সন্থা হৈছে এজোপা পুৰঠ গছ। মানুহে পুৰঠ গছলৈ ফৰ্মুঠি মাৰিবই, কাৰণ মানুহে এটা চাব নাঙত গছলৈ কোনেও ফৰ্মুঠি নামাৰে, ফৰ্মুঠি মাৰিবলৈ হ'লে পুৰঠ গছলৈ মাৰিব। আৰু সদৌ অসম ছাত্ৰ সন্থা আমি ফলে ফুলে এজোপা পুৰঠ গছ, যাৰ কাৰণে মানুহে শিলগুটি মাৰে, কিবা বিচাৰে। গতিকে আমি সেইটো সমালোচনাটোক আমি ধনাত্মকৰূপে লৈ সদায় আগবাঢ়ি গৈছোঁ, কিন্তু সমালোচনাবিলাক ধনাত্মক হ'ব লাগে আৰু সমালোচনাবিলাক যেতিয়া কৰা হয় সমালোচনাৰ পৰা কিবা এটা পাব লাগে, তেনেকুৱা সমালোচনাবিলাকক আমি সদায় গ্ৰাহ্য কৰোঁ। আৰু আজি ইলেকশ্যন কমিশনক আমি গোটেই কথা বতৰাখিনি কৈছোঁ। আচলতে বিভিন্ন একাংশ বাতৰি কাকতৰ শীৰ্ষ বাতৰি কাকত কিছুমান চেনেল যিসকলে চাহ আৰু কেইবাটাও ৰাজনৈতিক দল কেইবাটাও নিজৰ নিজৰ উদ্দেশ্য প্ৰণোদিতভাৱে বিভিন্ন নিজৰ ভোট বেংক সুৰক্ষিত কৰিবৰ কাৰণে চিন্তা চৰ্চা কৰা বহুকেইটা ৰাজনৈতিক দলে সদৌ অসম ছাত্ৰ সন্থাক অহৰহ এইকেইদিন কটু সমালোচনা কৰি আছে আৰু আমাক আচলতে জনমানসত সেও প্ৰতিপন্ন কৰিবৰ কাৰণে চেষ্টা কৰিছে। গতিকে আমি এটা কথা কৈছোঁ, তেওঁলোকে কয় আমি খচৰাখন আদৰণি জনালোঁ, এইটো এটা গোকাত মিছা কথা। আমি সদায় কৈ আছোঁ যে খচৰাখনৰ ভিত্তিবৰ্ষ 2001 আমি আদৰণি জনাইছোঁ আৰু খচৰাখনৰ আৰম্ভণি ইতিবাচক হৈছে, আৰম্ভণি ইতিবাচক আৰু খচৰাখনৰ কেতবোৰ সংশোধনীৰ প্ৰয়োজন আছে। কি কি সংশোধনীৰ প্ৰয়োজন আছে আমি ইতিমধ্যে কৈছোঁ। লাহোৱাল সমষ্টি আৰু আমগুৰি সমষ্টি বিনা কাৰণত কৰ্তন কৰিছে খিলঞ্জীয়া অধ্যুষিত অঞ্চল, খিলঞ্জীয়া অধ্যুষিত দুটা সমষ্টি, সেই সমষ্টি দুটা ঘূৰাই দিবৰ কাৰণে কৈছোঁ। ইতিবাচক কথা কোনবিলাকক কৈছোঁ, ধেমাজি লখিমপুৰ তিনিচুকীয়াত এটাকৈ ছিট বাঢ়িছে, ইতিবাচক কৈছোঁ। SC ST-ৰ কাৰণে ছিট বাঢ়িছে, ইতিবাচক কৈছোঁ। কাৰ্বি আলং আৰু ডিফুৰ কাৰণে ছিট বাঢ়িছে, পশ্চিম কাৰ্বি আলং ডিফুৰ, তাক আমি ইতিবাচক বুলি কৈছোঁ। পাৰ্লিয়ামেণ্টেৰী কনষ্টিটুৱেঞ্চি SC-ৰ কাৰণে ৰিজাৰ্ভ কৰা, SC-ৰ কাৰণে ৰিজাৰ্ভ কৰা হৈছে, তাক আমি ইতিবাচক বুলি কৈছোঁ। আৰু আমি যিমানখিনি ভুল হৈছে, যিমানখিনি সংশোধনীৰ প্ৰয়োজন আছে, আমি পৰামৰ্শবলীখিনি আমি ইতিমধ্যে প্ৰদান কৰিছোঁ। লাহোৱাল আৰু আমগুৰিৰ কথা আপোনালোকক ক'লোৱেই, চাবুৱা সমষ্টিৰ 8টা পঞ্চায়ত তাত বাহাল থাকিব লাগে পুনৰ চাবুৱা সমষ্টিত, সেই কথাখিনি আমি কৈছোঁ। ইয়াৰ লগে লগে দুলীয়াজান, টিংখাং, টিহু, বঙাইগাঁও, হাজো, চতিয়া সকলোবিলাক সমষ্টিৰ কথা কৈছোঁ। হাজো সমষ্টিটো SC কৰা হ'ল, কিন্তু তাৰ যিখন দিহিনা বৈষ্ণৱ সত্ৰ, সেই সত্ৰখনকে প্ৰমুখ্য কৰি প্ৰায় 10,000তকৈ অধিক অনুসূচিত জাতিৰ মানুহক হাজো সমষ্টিৰ পৰা বেলেগ এটা সমষ্টিলৈ লৈ যোৱা হ'ল। সেইসকলক হাজো সমষ্টিলৈ পুনৰ আনিব লাগে। জনীয়া সত্ৰৰ নামেৰে জনীয়া সমষ্টি সৃষ্টি কৰা হৈছিল আৰু সেই জনীয়া সত্ৰৰ নামত জনীয়া সমষ্টিটোৰ নামটো বাহাল থাকিব লাগে কৈছোঁ, কিন্তু জনীয়া সত্ৰখন বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গতলৈ আনিব লাগে বুলি কৈছোঁ। 5টা খিলঞ্জীয়া মুছলমান জনগোষ্ঠী, যিকেইটাক চৰকাৰে খিলঞ্জীয়া জনগোষ্ঠী বুলি তেখেতসকলে স্বীকৃতি দিছে, যেনেকৈ ধৰক গৰীয়া, মৰিয়া, দেখি, দেখি, জুলহা আৰু চৈত, এই 5টা জনগোষ্ঠীৰ ৰাজনৈতিক স্বাৰ্থ যে বিঘ্নিত হৈছে সেই কথা বতৰাবিলাক কৈছোঁ। বৰাকৰ কথা আমি কৈছোঁ, আটাইবিলাক কথা কৈছোঁ। আৰু ডিমা হাছাওত যে তেখেতসকলে যুক্তি সহকাৰে এটা ছিট বৃদ্ধি কৰিব লাগে কৈছে, তাৰ যিটো যুক্তি দিছে, তেখেতসকলে জনসংখ্যা নিয়ন্ত্ৰণত গুৰুত্ব দিলে, জনসংখ্যা নিয়ন্ত্ৰণত গুৰুত্ব দিয়াৰ কাৰণে ৰাজনৈতিকভাৱে তেখেতসকলে আচলতে এতিয়া কনষ্টিটুৱেঞ্চি যিটো পাব লাগিছিলে সেই পোৱা নাই, এটাতে তেখেতসকলে শান্ত থাকিবলগীয়া হৈছে। গতিকে জনসংখ্যা নিয়ন্ত্ৰণ কৰাত তেখেতসকলৰ ভুল হ'ব নোৱাৰে, গতিকে এটা ক্ৰাইটেৰিয়া কৰি তেখেতসকলে যাতে ৰাজনৈতিকভাৱে সেই অধিকাৰখিনি পায় সেই কথাখিনি কৈছোঁ। গতিকে কোনোবাই আমি যদি পোনপটীয়াকৈ ক'বলৈ যাওঁ যে গোটেইখিনি কথাই সামৰি লোৱা হৈছে আৰু যিখিনি সংকোচ আছে, যিখিনি মানে বহুতে কৈ থাকে নহয় যে এই বিষয়বোৰত সদৌ অসম ছাত্ৰ সন্থাই মাত মতা নাই, আচলতে সদৌ অসম ছাত্ৰ সন্থাই স্থিতি স্পষ্ট কৰি কৈছে যে তেওঁলোকে গোটেইখিনি বিষয়তে মাত পাতিছে। এতিয়া আকৌ মই চাহৰ প্ৰসংগলৈ আহিছোঁ। এনেই শংকৰ জ্যোতি বৰুৱাই লাল চাহ খাই ভাল পায় নে গাখীৰ চাহ খাই ভাল পায়? আমি আচলতে ডিব্ৰুগড়ৰ মানুহ আৰু ডিব্ৰুগড় জিলাৰ মানুহ, ডিব্ৰুগড় চাহৰ কাৰণে বিখ্যাত, সকলোৱে জানেই। তাত বিভিন্ন চাহৰ কাৰণে সমগ্ৰ অসমত চাহ উদ্যোগ, চাহ জিলা, চাহৰ নগৰী বা চাহ জিলা বুলি ক'লে ডিব্ৰুগড় বুলি জনা যায়। গতিকে ডিব্ৰুগড়ৰ মানুহ নিশ্চিতভাৱে চাহ আমি খাওঁৱেই, লাল চাহ, গাখীৰ চাহ, যি চাহেই হওক, চাহৰ
হোৱাটো মেইন কথা আৰু চাহৰ ওপৰত আমাৰ কিছু কিছু অলপ আমি জানো আচলতে চাহ খেতিৰ ক্ষুদ্ৰ চাহ খেতিৰ লগত প্ৰত্যক্ষভাৱে আমি জড়িত হৈ থাকোঁ গোটেই কথা বতৰাখিনি জানো গতিকে চাহৰ প্ৰতি এটা আকৰ্ষণ আছে মন বেয়া হ'লে চাহ টেনশ্যন হ'লে চাহ মন ভাল কৰিবলৈ চাহ টেনশ্যন দূৰ কৰিবলৈ চাহ সকলোতে চাহে দৰকাৰ এতিয়া শংকৰজ্যোতিয়ে টেনশ্যন দূৰ কৰিবলৈ চাহ কাপ লৈছে নেকি বাৰু নাই আজি আচলতে ওলাই আহিছিলোঁ ব্যক্তিগত কামত আৰু ব্যক্তিগত কামত ওলাই আহিলে এই চাহৰ দোকানখনত খুব ভাল চাহ বনায় আপোনালোকৰ চেনেলৰ তলতে আছে গণেশগুৰিত দুজন যুৱকে বনায় গতিকে এই চাহ কাপ খুব সুন্দৰ হয় গতিকে এই চাহ কাপৰ জুতি নোলোৱাকৈ যাব নোৱাৰি তাৰ কাৰণে ইয়াত সোমাই থিয় হৈ আটাইকেইজন বন্ধুৱে আমি চাহ খাই আছিলোঁ আৰু তেনেকুৱাতে আপোনাক লগ পাইছোঁ আৰু এনেই দিনটোৰ গোটেই কামবোৰৰ মাজত ইমান দৌৰা দৌৰি এটা হৈ থাকে অলপ ইফালে আহিলে সুবিধা হ'ব মানে দৌৰা দৌৰিৰ মাজত কিমান কাপ চাহ খোৱা হয় এনেই নাই মানে টেনশ্যন মুক্ত হ'বলৈ মই কৈছোঁ আপুনিতো ক'লে যে টেনশ্যনৰ পৰা দূৰ হ'বলৈ চাহ মন ভাল লাগিলেও চাহ মানে শংকৰজ্যোতি বৰুৱাই চাহ কেতিয়া খায় আৰু দিনটোত কিমান কাপ চাহ খোৱা নাই আমি চাহটো আচলতে ৰাতিপুৱা শুই উঠাৰ পৰাই চাহ খাওঁ কাৰণ এইটো এটা অভ্যাস হৈ গ'ল ৰাতিপুৱা শুই উঠি একাপ চাহ খোৱা কাৰোবাৰ লগত কথা পাতিলে একাপ চাহ খোৱা আৰু আমি দিনটোত বহু মানুহৰ ওচৰলৈ যাওঁ বহু মানুহক লগ পাওঁ বিভিন্ন অফিচ কাছাৰীলৈ যাওঁ বিভিন্ন কামত যাওঁ য'তে যাওঁ আচলতে একাপ চাহ যাচেই গতিকে দিনটোত যিমান মানুহক লগ পোৱা হয় সিমান কাপ চাহ হয় আকৌ উভতি গৈ ঘৰ পোৱাৰ লগে লগে একাপ চাহ খোৱা হয় গতিকে চাহটোৱে আমাৰ আচলতে মেইন আৰু চাহ মেইন বুলি ক'ব লাগিব গতিকে চাহটো আমাৰ অভ্যাস এই চাহ কাপ লাগেই দিনটোত আৰু চাহ কাপ খোৱাৰ পিছত আচলতে দেহা মন সকলো হাত কৰি আহে বঢ়িয়া আৰু এনেধৰণেই শংকৰজ্যোতি বৰুৱাই চাহ খাই দেহা মন হাত পেলাই শংকৰ অশেষ ধন্যবাদ জনাইছোঁ এইখিনি সময় আমি পালোঁ শংকৰক আৰু আগন্তুক দিনত এনেধৰণে বিভিন্ন কথা পাতি থাকিম কিন্তু আজি চাহৰ জুতি ললোঁ সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদকগৰাকীৰ সৈতে আৰু চাহৰ কথা তেওঁৰ মুখেৰে শুনিলোঁ।